হ্যালো গাইজ, নবনীতা দাস ব্লগছলৈ সকলোকে স্বাগতম জানাইছোঁ। আজি এটা ডিমৰ ৰেচিপি লৈ আহিছোঁ, একেবাৰে চিম্পল আৰু কম সময়তে বনাই খাব পৰা। ইনগ্ৰিডিয়েণ্টখিনি এইখিনি দেখিছে, অতি কম সময়তে বনাই খাব পাৰি আৰু খুব টেষ্টি হয় ৰেচিপিটো। আৰু এইখিনি ইনগ্ৰিডিয়েণ্ট দেখি চিনি পাইছেই চাগে সকলোৱে, আগবাঢ়িছোঁ ৰেচিপিটোলৈ। এয়া মই কুকাৰত আলু আৰু ডিমকেইটা দি পেলাই নিমখ অকণমান দি লৈছোঁ, চিটি মাৰি ল'ম মই এইখিনি। আৰু একেবাৰে সহজ যিহেতু ৰেচিপিটো, আৰু ইনগ্ৰিডিয়েণ্ট হিচাপে মই এয়া বিলাহী আৰু পিঁয়াজ এটা লৈ লৈছোঁ, বিলাহী দুটা লৈ লৈছোঁ, এইফালে নহৰু কেইফুটমান, আদা অকণমান আৰু জলকীয়া লৈ লৈছোঁ। এই গোটেইখিনি একেবাৰে মই গ্ৰাইণ্ড কৰি ল'ম, মানে পেষ্ট বনাই ল'ম মই এইখিনি। আৰু ইয়াত এতিয়া অকণমান মই পানী এড কৰিম। কেতিয়াবা কি হয়, আমাৰ বেছি বনাই থাকিবলৈ মন নাযায় আৰু কম সময়তে এনেকৈ বনাই খাই খুব ভালো লাগে, নহয়নে? আৰু এয়া এইখিনি মই গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া এয়া দেখিলে গ্ৰাইণ্ড কৰি ল'লোঁ মই এইখিনি, এইখিনি কাম হৈ গৈছে। আৰু ইফালে মই চিটি মাৰিবলৈ দি থৈছোঁ আলু আৰু ডিম। এতিয়া মই সেইখিনি এয়া লৈ ল'লোঁ এখন বৰ্ডখনত, আৰু ডিমকেইটা মই অকণমান এনেকৈ চাকুৱে কাটি কাটি লৈছোঁ যাতে তেলটো সোমাই যায়। ফ্ৰাই কৰি ল'মে গোটেইখিনি মই এনেদৰে, ডিমটো মই অলপ অলপ চাকুৰে মানে এনেকৈ কৰি লৈছোঁ। একেবাৰে চিম্পল, সকলোৰে ঘৰত হয় বনায়, আৰু যিসকলে নবনায় তেওঁলোকে বনাই খাব পাৰিব। একেবাৰে চিম্পল আৰু বহুত টেষ্টি, হয়নে? আৰু এয়া নিমখ হালধি সানি লৈছোঁ মই আলু আৰু ডিমত। আৰু এই বইল কৰা আলুখিনি যে তেলত ফ্ৰাই কৰি খায়ো খুব ভাল লাগে, অকণমান জিৰা দিব লাগে। বাৰু যিয়ে নহওক, মই এতিয়া এইখিনি দম বনাব লৈছোঁ, ডিমৰ দম, দেখিয়ে গম পাইছেই চাগে। আৰু এয়া কেৰাহী পাতি ল'লোঁ, কেৰাহী পাতি পেলাই ডিমকেইটা ফ্ৰাই কৰি ল'ম ফাৰ্ষ্ট। আৰু এয়া এনেদৰে ভাজি ল'লোঁ ডিমকেইটা, আৰু একেখিনি তেলতে মই এতিয়া আলুৰ পিচকেইটাও ফ্ৰাই কৰি ল'ম ডিমকেইটাৰ নিচিনাকৈ ৰঙা ৰঙাকৈ। আৰু এয়া আলুৰ গোটেই টুকুৰাখিনি মই ইয়াত দি দিছোঁ, আৰু গোটেইখিনি মই ৰঙাকৈ ভাজি ল'ম। এয়া আলু ভজা হৈ গৈছে, ৰঙা ৰঙা হৈ গৈছে আলুখিনি, আৰু ইমানটো জোখতে মই ভাজি ল'লোঁ এইখিনি। আৰু এতিয়া গোটেইখিনি মই এই কাঁহীখনত থৈ লৈছোঁ, কাৰণ মই যিখিনি বিলাহীৰ পেষ্ট যে বনাইছিলোঁ সেই পেষ্টখিনি মই ফ্ৰাই কৰি ল'ম। কাৰণ বিলাহীৰ যিখিনি পেষ্ট, বিলাহী, পিঁয়াজ, আদা, নহৰু, জলকীয়া, সেইখিনি যদি মই ইয়াৰ লগত দি দিওঁ কেঁচা কেঁচা নিচিনা লাগিব। আগত মই পকাই ল'ম, মানে ভাজি ভাজি, এয়া দেখিছে নৰসিংহ অকণমান দি দিছোঁ, আগলৈ চাই থাকক মই কেনেদৰে ভাজিছোঁ, দেখাই যাম আপোনালোকক। নৰসিংহৰ পাত কেইটামান দি দিছোঁ যিহেতু, আৰু এইকেইটা অকণমান ব্ৰাউন, গ'ল্ডেন ব্ৰাউন হ'লে মই গোটেই পেষ্টখিনি ঢালি দিম। এয়া দেখিছে মই পেষ্টখিনি ঢালি দিলোঁ, আৰু এতিয়া গোটেই পেষ্টখিনি মই ধুনীয়াকৈ অকণমান লৰাই থাকিম, লৰাই লৰাই ভাজি থাকিম। এয়া ইয়াত মই অকণমান এতিয়া নিমখ এড কৰি দিছোঁ, আৰু অকণমান দিছোঁ হালধি, আৰু এতিয়া মই ইয়াত অকণমান চেনি দি দিছোঁ, কাৰণ সোৱাদৰ কাৰণে দিছোঁ মই, আৰু কালাৰটো খুব ধুনীয়া হয়। ইয়াত মই এইখিনি যে দিছোঁ মিক্স মছলা হয়, লোকেল মাৰ্কেটৰ পৰা আনিছিলোঁ, আৰু ইয়াত অকণমান কৰিয়েণ্ডাৰ পাউডাৰো দি দিছোঁ। আৰু ধুনীয়াকৈ এইখিনি এতিয়া লৰাই ল'ম, লৰাই লৰাই ভাজি থাকিম। মানে মই এনেকুৱা এটা কনচিষ্টেঞ্চিত ভাজোঁ যেতিয়ালৈকে মানে বিলাহী আৰু তাৰ বিলাহীৰ পানীখিনি মানে এনেকৈ শুহি পেলাই ওপৰেদি তেল বিৰিঙিব, ইয়াৰ পৰা অলপ অলপ মানে তেল ওলাবলৈ ধৰিছে বাৰু। এতিয়া মই আলুৰ পিচকেইটা দি দিছোঁ, দেখিছিলে তেল ওলোৱাৰ পিছতহে মই আলুৰ পিচকেইটা দিছোঁ, মানে যেতিয়া পানীখিনি শুকাই তেল বিৰিঙিব তেতিয়া মানে বস্তুটো মানে ধুনীয়া মানে এটা কম্বিনেশ্যন হৈছে বুলি আমি গম পাম মানে, আৰু সোৱাদটো খুব ধুনীয়া হয়। এতিয়া মই এইখিনি এড কৰি পেলাই পানী দি দিছোঁ, আৰু এয়া জোখমতে দি দিছোঁ মই নিজৰ পানী, আৰু ঢাকোন দি পেলাই এতিয়া এইখিনি ভালদৰে উতলাই ল'ম। গোটেইখিনি কাম হৈ গৈছে, আলু সিজাই দিছোঁ, ডিমো সিজাই দিছোঁ, পানী আৰু মছলাৰ ধুনীয়া এটা মানে কম্বিনেশ্যন হ'ব লাগে। এয়া ঢাকোন খুলি মই অকণমান গৰম মছলা দি দিলোঁ ইয়াত, আৰু অকণমান সময় মই উতলিবলৈ দিম, কাৰণ পানী কমাম মই অকণমান, মোৰ নিজৰ জোখমতে মই দি ল'ম। আৰু কিবা এটা বস্তু উতলালে খাবলৈও খুব ধুনীয়া হয়। এয়া ঢাকোন দি পেলাই আকৌ উতলাই লৈছিলোঁ, এয়া দেখিছে ভালদৰে লৰাই লৈছোঁ,
আৰু ইয়াত মই এতিয়া অকণমান বাটাৰ এড কৰিম। বাটাৰ এড কৰিলে খাবলৈ খুব ধুনীয়া হয় আৰু বাটাৰখিনি এড কৰাৰ লগে লগে কাৰিখনত কালাৰ এটা বৰ মানে খুব ধুনীয়া এটা কালাৰ হয় আৰু খাবলৈ খুব ধুনীয়া এটা টেষ্ট হয়। এয়া বাটাৰ এড কৰাৰ পিছত অকণমান সময় লৰাই থাকিম মই এনেদৰে। আৰু আমাৰ ডিমৰ কাৰিখন ৰেডি হৈ গৈছে আৰু এনেকৈ এবাৰ বনাই খাবচোন। প্ৰায় বনাই খায়ে চাগে, যিসকলে বনাই নাখায় তেওঁলোককে কৈছোঁ বাৰু, খাবলৈ খুব টেষ্টি হয়। মই সেইকাৰণে আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। এয়া আমাৰ ডিমৰ কাৰি হৈ গ'ল, মই গেছৰ ফ্লেম অফ কৰি দিলোঁ। এইখনে আছিলে ডিমৰ কাৰি ৰেচিপি আৰু মই এতিয়া ছাৰ্ভ কৰিবৰ কাৰণে লৈ লওঁ। এয়া মই বাটিত লৈ লৈছোঁ। এইখনে আছিলে ডিমৰ কাৰিখন, খাবলৈ খুব টেষ্টি, সেইকাৰণে মই শ্বেয়াৰ কৰিলোঁ ৰেচিপিটো। আৰু কেতিয়াবা বহুত বেছি বনাই থাকিব মন নগ'লেও, মাছ মাংস নাথাকিলেও এনেদৰে বনাই খালে খুব ভাল লাগে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰি জনাব। কমেণ্ট কৰিলে যথেষ্ট উৎসাহিত হওঁ, আপোনালোকৰ কমেণ্টকেইটা পঢ়িবৰ কাৰণে ৰৈ থাকোঁ মই ভিডিঅ'টো আপলোড দিয়াৰ পিছত। আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বাটনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে গম পায়। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টো সামৰিছোঁ। নেক্সট ভিডিঅ'ত আকৌ লগ পামেই সকলোকে। এতিয়ালৈকে সকলো ভালে থাকক আৰু সুৰক্ষিত হৈ থাকক, তাৰে আশা কৰিছোঁ। পৰিস্থিতিবিলাকতো ভাল হোৱাই নাই আৰু ডিব্ৰুগড়ৰ পৰিস্থিতিটোৰ কথা জানে চাগে সকলোৱে। আৰু ৰেচিপিখনৰ সম্পৰ্কে কমেণ্ট কৰি জনাব যে কেনেকুৱা পালে ৰেচিপিখন, দেখি আপোনালোকেও দেখিছে আৰু পাৰিলে ট্ৰাই কৰি এবাৰ খাই ক'বচোন কেনেকুৱা লাগিছে।